এখন নাটকৰ ৰহস্যজনক অৱসান কোন মেনেজ হল কাৰ জেব গৰম হল নগৰ বেৰাৰ ৰাজহ চক্ৰ বিষয়ালৈও তৰ্জনী এতিয়া আহক আচল কথালৈ নগৰ বেৰা ৰাজহ চক্ৰৰ অন্তৰ্গত বৃহত্তৰ জামলাই পথাৰত অভিযান চলিছিল প্ৰশাসনৰ চৰকাৰী ভূমিত অবাধে গঢ় লৈ উঠা অবৈধ ইটা ভাটাৰ বিৰুদ্ধে চলিছিল এই অভিযান এই জোৰদাৰ অভিযানত নেতৃত্ব দিছিল খোদ নগৰ বেৰাৰ ৰাজহ চক্ৰ বিষয়াই চৰকাৰী ভূমিত কোনোপধ্যেই অবৈধ ইটা ভাটা চলাব নিদিয়াৰ হুংকাৰ দিয়া হৈছিল এই স্থানত তৎপৰ হৈ পৰা প্ৰশাসনে এফালৰ পৰা ভাঙি গৈছিল ইটা ভাটাসমূহ ইটা ভাটাৰ মালিকক সকীয় নিদি সংবাদ মাধ্যমৰ আগত কৈছিল এনেদৰে নগৰবেৰাৰ যিসকলে ব্ৰিকলিন আছে বনাই আছে ইল্লিগেলি তেওঁলোকক জনাব বিচাৰিছোঁ ইমান টান নহয় বেলেগ জেগাত যদি বকো চমৰীয়াত যদি হ'ব পাৰে ৰেজিষ্টাৰ্ড ব্ৰিকলিন আমাৰ ইয়াতে এটাও ৰেজিষ্টাৰ্ড ব্ৰিকলিন কৰিব পৰা কিয় যোৱা হোৱা নাই এইবোৰ যাতে আৰু নকৰে বন্ধ কৰে হয় আইনগত বিহিত ব্যৱস্থা লোৱা হ'ব হয় কিন্তু প্ৰভাৱ পৰি ৰ'ল হুংকাৰ প্ৰশাসনৰ তৎপৰতাও নিষ্প্ৰভ অতি ৰহস্যজনকভাৱে দুদিন পিছতেই একে স্থানত পুনৰ আৰম্ভ হ'ল অবৈধ ইটাৰ ৰমৰমীয়া ব্যৱসায় কিন্তু ভাটাৰ মালিকৰ সেই বাঢ়িছে তৎপৰতা পূৰ্বতকৈও বিশাল কৰিছে সাম্ৰাজ্য ক'ত সাহস পালে এওঁলোকে অথচ দৈনিক সেই অঞ্চলটোৰ মাজেৰে কাৰ্যালয়লৈ দৈনিক অহা যোৱা কৰে চক্ৰ বিষয়াগৰাকীয়ে কিন্তু চক্ৰ বিষয়াগৰাকী নিশ্চুপ হৈ পৰাৰ অভিযোগ উত্থাপন কৰিছে একাংশই কোনো বিয়াগুম বিষয়াই ইটা ভাটাৰ মালিকৰ সৈতে বৃহৎ অংকৰ বিনিময়ত গোপন বুজাবুজি কৰা বুলিও একাংশ ৰাইজে সন্দেহ প্ৰকাশ কৰিছে এতিয়া প্ৰশ্ন হয় যদি ইটা ভাটা মালিকক চৰকাৰী ভূমিত অবৈধভাৱে ইটা বনাবলৈ ৰঙা দলিচা পাৰি দিয়াই হয় তেন্তে এমাহ পূৰ্বৰ উচ্ছেদৰ নাটকখন কিহৰ স্বাৰ্থত ৰচনা কৰা হৈছিল আমাৰ নগৰবাৰ ৰাজহ চক্ৰ বিষয়াই মানে এক উচ্চৰ অভিযান চলাইছিল আৰু আমি সকলো ৰাইজে আমি এটা মানে ভাল আশা কৰিছিলোঁ যে চৰকাৰী ভূমিত যিবোৰ ইটাৰ ভাটা মানে চলি আছে এইবাৰ বন্ধ হৈ যাব মানে বাইদেউ নিজে অভিযান চলাই এইবাৰ বন্ধ কৰিছিল ঠিক তেনেকৈ তাৰ 10-15 দিন পিছতে আৰু নতুনকৈ আৰু তাতকৈ আৰু বৃহৎ পৰিমাণত তাতে আৰু বৃহৎ পৰিমাণত আৰু এইবাৰ ইটা বনাই আছে গতিকে কিহৰ কাৰণে কি হৈছে সেইবোৰ মানে আমি বৰ্তমানলৈ বুজি পোৱা নাই আৰু যিহেতু এছ ডি চি বাইদেউ সেইটো পথেৰে নিজে কাৰ্যালয়লৈ সদায় আহে আৰু সেইখিনি বাইদেউ নিজেও জানে ক'ত কেনেকৈ কি মানে যিখিনি বাইদেউ নিজে যিখিনি নিজে উচ্ছেদ কৰি আহিছিল এতিয়া ৰহস্য বুলি ক'লে এতিয়াতো ইয়াত মানে ক'ব গ'লে এতিয়া ৰহস্য হ'লেতো মানে কি কয় এতিয়া গোপন বুজাবুজি থাকিবও পাৰে তাৰ কাৰণে হয়তো বাইদেউ একো মাত দিয়া নাই বৰ্তমানলৈ লাহে লাহে সকলো পোহৰলৈ আহিবলৈ আৰম্ভ কৰিছে দ্য নিউজ প্লাছতো সকলো বাতৰি উন্মুক্ত কৰিম আমাৰ দৰ্শকৰ বাবে ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ